বিবৰুৱা মহাবিদ্যালয়লৈ স্বতন্ত্ৰ মৰ্যাদা প্ৰদান UGC-এ প্ৰদান কৰিলে অটোনোমাস স্টেটাস 10 বছৰৰ কাৰণে প্ৰদান কৰা হ'ল এই স্বতন্ত্ৰ মৰ্যাদা বিশ্ববিদ্যালয় অনুদান আয়োগৰ আনুষ্ঠানিক ঘোষণা গুৱাহাটী বিশ্ববিদ্যালয়ৰ পঞ্জীয়কলৈ পত্ৰ UGC-ৰ উপসচিবৰ বিদ্যাৰ্থীক দিশৰ সাফল্যৰ বাবে প্ৰদান কৰা হয় এই স্বীকৃতি স্বতন্ত্ৰ মৰ্যাদা লাভ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে মহাবিদ্যালয়ৰ শিক্ষক শিক্ষাৰ্থীসকল হয় আমাৰ কাৰণে অতি আনন্দৰ বিষয় যে আমাৰ বিবৰুৱা মহাবিদ্যালয়ক UGC-এ 10 বছৰৰ কাৰণে অটোনোমাস স্টেটাস গ্ৰেণ্ট কৰা চিঠিখন আজি আমি পাইছোঁ আমাৰ কাৰণে দুটা ভাল খবৰে সংযোজন হ'ল যে আজি কেইমাহমান আগতে আমি নেকৰ দ্বাৰা একমাত্ৰ কলেজ অসমৰ A++ গ্ৰেড পোৱা কলেজ আৰু লগতে আজি আমাৰ অটোনোমাস স্টেটাসটো আহি গ'ল 10 বছৰৰ কাৰণে গতিকে আমাৰ কলেজৰ কাৰণে অতি ভাল খবৰ অসমৰ কাৰণে ভাল খবৰ অসমৰ শিক্ষা জগতৰ কাৰণেও ভাল খবৰ এই সুবাদতে মই মোৰ সমূহ সহকৰ্মী ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী সমন্বিতে শিক্ষামন্ত্ৰী মহোদয়ক আমি অভিনন্দন জনাইছোঁ আমাক বিভিন্ন ক্ষেত্ৰত দিহা পৰামৰ্শ দিছিল আৰু উচ্চ শিক্ষা বিভাগৰ সমূহ উচ্চ পদস্থ বিষয়া সমন্বিতসকলকে আমি অভিনন্দন আৰু ধন্যবাদ জনাইছোঁ তেখেতসকলে আমাক বিভিন্ন ক্ষেত্ৰত দিহা পৰামৰ্শ দিছিলে লগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ মহোদয়কে ধৰি অন্যান্য শিক্ষক শিক্ষয়িত্ৰীলৈ মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ তেখেতেও আমাক বহুত ক্ষেত্ৰত আমাক দিহা পৰামৰ্শ দি আগবাঢ়ি যোৱাত সহায় কৰিছিলে অটোনোমাস হোৱাৰ লগে লগে এতিয়া চাওক আমাৰ কলেজখন গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত এফিলিয়েটেড কলেজ হৈ আছিলে অটোনমি 10 বছৰৰ কাৰণে পোৱাৰ লগে লগে আমি চিলেবাছ আমি নিজে ফ্ৰেম কৰিব পাৰিম আমি কিছুমান কোৰ্ছ নিজে খুলিব পাৰিম পৰীক্ষা ছিষ্টেমটো আমি নিজে কণ্ডাক্ট কৰিব লাগিব এই সকলো সুবিধাখিনি আমাৰ আহিব লগতে আমাৰ দায়িত্বও বাঢ়ি যাব যাতে সুকলমে আমি পৰীক্ষাসমূহ পৰিচালনা কৰিব পাৰোঁ কোৰ্ছ চিলেবাছ স্কিল বেছড কোৰ্ছ যাতে আমি নতুনকৈ ইন্ট্ৰডিউচ কৰিব পাৰোঁ আদি সকলো কথাৰ ক্ষেত্ৰতে আমাৰ এটা বিশেষ দায়িত্ব আহি যাব আৰু সেই দায়িত্বসমূহ সুচাৰুৰূপে পালন কৰিবলৈ আমি প্ৰতিশ্ৰুতিবদ্ধ আৰু আমি বিশ্বাসী যে আমি সেই ক্ষেত্ৰত সফল হ'ব পাৰোঁ